রাজ্যত বিজেপি নেতার ব্যথা। বিজেপির দলীয় সুখ আনন্দত সুখী নহয় একাংশ। দলীয় সুখ আনন্দর বিপরীতে একাংশ রাজনৈতিক নেতার সম্মুখত ভবিষ্যতর অঙ্ক। বিজেপির শক্তির বর্ধনে নিষেধ করব নাকি একাংশ রাজনৈতিক নেতার ভবিষ্যৎ? তার সংকাত ভুগিছে এতিয়া বিজেপির বহু পুরনি রাজনৈতিক নেতা। হয়, রাজ্যত শেহতীয়াকৈ বৃদ্ধি হয়েছে বিজেপির শক্তি। নির্বাচনের প্রাক্ষণত নতুন নতুন নেতার আগমনে শক্তি বৃদ্ধি করেছে বিজেপির। পিছে বিজেপি দলের এনে শক্তি বৃদ্ধিয়ে চিন্তিত করে তুলিছে একাংশ পুরনি বিজেপি নেতা। কিয়নো বিজেপিত নতুনকৈ আগমন ঘটা এই সকল নেতায় স্থান নাইকিয়া করিব পারে পূর্বর বহু বিজেপি নেতার। আনকি তেওঁলোকৰ মনত এইবুলিও প্রশ্ন উঠিছে যে ২৬ৰ ৰাজনৈতিক অংকলৈ বিজেপিত যোগদান করা এই সকল নেতায় জটিল করব তেওঁলোকৰ সমীকরণ। তাক লৈ এতিয়া বিভিন্ন প্রশ্ন বহু পুরনি বিজেপি নেতার। সমষ্টি ভিত্তিত চাবলৈ গলে শেহতীয়াকৈ একো একোটা সমষ্টিত আহি পৰিছে বিজেপির কেবাখনো নতুন মুখ। ইয়াৰ ভিতৰত নাম লব পৰা সমষ্টি খুমটাই, বর্তমান বিধায়ক মৃণাল শইকীয়া। এই সমষ্টিটোৰ এক পরিচিত নাম নতুনকৈ কংগ্রেসৰ পৰা বিজেপিত যোগদান করা বিস্মিতা গগৈ। মাহমৰা, যি বর্তমানৰ রাজ্য চৰকাৰৰ মন্ত্রী যোগেন মোহনৰ সমষ্টি। এই সমষ্টিটোতেই বিজেপিত যোগদান করিলে সুৰজ দিহিঙীয়া। শিবসাগৰৰ পূৰ্বৰ বিজেপিৰ প্ৰাৰ্থী সুৰভি ৰাজকুমাৰী। ইয়াৰ বিপৰীতে আমগুৰি সমষ্টি কৰ্তনৰ পাছত শিবসাগৰ সমষ্টিত অন্তৰ্ভুক্ত হৈ পৰা এই অঞ্চলত এতিয়া বিজেপিৰ আন এক নতুন নাম হৈছে অংকিতা দত্ত। সোণাৰী সমষ্টিৰ বৰ্তমানৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ। একেটা সমষ্টিতেই শেহতীয়াকৈ কংগ্ৰেছৰ পৰা আহি যোগদান কৰিছে অনুজ বৰকটকীয়ে। ইমানেই নহয়, ইয়াৰ উপৰিও বৰহমপুৰ, দিছপুৰ, তিমৰীয়া, কমলপুৰ, বঙাইগাঁও, যোৰহাট, মঙলদৈ এই সমষ্টিবোৰো আছে। এই প্ৰতিটো সমষ্টিতে এতিয়া নতুন মুখৰ পৰিভৰ ঘটিছে। পূৰ্বৰ চৰ্চিত প্ৰাৰ্থীৰ বিপৰীতে নতুন কেইবাজনো প্ৰাৰ্থীৰ উজ্জ্বল ভৱিষ্যতৰ সম্ভাৱনা দেখা গৈছে এই সমষ্টিকেইটাত। স্বাভাৱিকতেই সেইবাবে এতিয়া বহু বিজেপি পুৰণি নেতাৰ মনত দুখ। কিন্তু সেই দুখ যেন বাহিৰে প্ৰকাশ কৰিব নোৱাৰে, ভিতৰি বেথাৰ ভাৱ ৰাখিয়েই যেন এওঁলোকে সকলো সহ্য কৰি যাবলগীয়া হৈছে। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।